हेलो बंधुসকল আকৌ নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো আপোনালোকে কেনেকৈ AtoPlay এপৰ মানে চেনেল ক্ৰিয়েট কৰিব আজি এই ভিডিঅ'ত আপোনালোকৰ সন্মুখত আলোচনা কৰিম তেনেহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আহি পালো মোবাইল স্ক্ৰীনত ওপেন কৰিলো AtoPlay এপখন ওপেন কৰি লোৱাৰ পিছত আহি আছে ৰব AtoPlay ভিডিও এটা অন হৈ গল দে ক্লিক কৰাৰ পিছত আপুনি ইয়াত দেখিবলৈ পাইছে যে ক্ৰিয়েট চেনেল ইয়াত আপুনি এটা ক্লিক কৰি দিব যদি আপুনি লগইন কৰা নাই লগইন কৰি লব আগতে ইয়াৰ পিছত ইয়াত এটা ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত এনেকুৱা আহিব ওপৰত মানে ইয়াত মানে আপোনাৰ চেনেলৰ নামটো ডেসক্ৰিপশন আৰু ইয়াত মানে সিলেক্ট চেনেল ক্যাটাগৰী আপুনি কেনেকুৱা ধৰণৰ চেনেল মানে আৰু ইয়াত মানে আপোনাৰ চেনেলৰ লোগোটো আৰু যদি নিদিয়ে তেনেহলে হ'ব AtoPlay বুলি লিখা থাকিব তেনেহলে মই ইয়াত মানে প্ৰথমতে মোৰ চেনেলৰ নামটো দি দিও ডেসক্ৰিপশনত কি দিম টেকনলজি ইয়াত যদি আপুনি প্ৰফাইল মানে ডিপি দিব বিচাৰে দিব পাৰে ইয়াৰ পিছত ক্ৰিয়েট নিউ চেনেল হৈ গল সাকসেসফুল ক্ৰিয়েটেড সাকসেসফুলি হৈ গল আপোনাৰ চেনেলৰ নাম সাম সকলো আহি পৰিছে এতিয়া আপুনি ভিডিও আপলোড কৰি দিব পাৰে আৰু যদি নিদিয়ে মই নিদিও পিছৰ ভিডিওত মানে যদি পাৰো দিম আৰু ভিডিও বনাই আপোনালোকক শিকাম সো কিমা 3টা ভিউজ 41 মিনিট থ্যাংক ইউ অল দা বেস্ট ভিডিওটো চোৱাৰ বাবে